ফার্মৰ লগতে মানে ওয়াল কোম্পানীৰ লগতে ফার্ম আছে পুখুৰী আছে মোৰ এইটো 15 বিঘা মাটি পুখুৰী এটা আছে তাতে আছে হাঁহ আছে পুখুৰী তাৰপৰা ছাগলী আছে ছাগলী এতিয়া 30টামান ছাগলী আছে ছাগলীখিনি আমি এইটো খাচী ছাগলী বেছি আছে আমাৰ ইয়াত আমি ডাঙৰ ডাঙৰ অৰ্ডাৰবোৰ লওঁ ধৰি লওক বিয়া আছে ইয়াত এনেকুৱা 1 কুইণ্টেল কাবাক লাগে কাবাক 50 কেজি কাবাক 10 কেজি পাৰ্টিৰ কাৰণে হাঁহবোৰ যায় কয়লাটো যায় ধৰি লওক কুকুৰা পাৰ্টি এনেকৈ গোটেইখিনি আমি ৰাখিছোঁ হাঁহ ছাগলী কুকুৰা মুৰ্গী নহয় এইটো আমি আমাৰ এতিয়া অসমৰ যিখিনি লোৱা গোটেইখিনি বাহিৰত গৈ বাহিৰৰ দেশবোৰ চহকী কৰিছে আমি তাৰ কামবোৰ যদি আমাৰ ইয়াত কৰিব পাৰোঁ আমাৰখন অসমখনো চহকী হ'ল আমাৰ গাঁওখন চহকী হ'ল কামবোৰ ইয়াতে হ'ল চব চবেই ঘৰত থাকি ঘৰ পইচাই ঘৰ গোটেই পৰিয়াল চলিব পৰা হৈছে এইখিনি গোটেইখিনি যদি ইয়াতে কৰিব পাৰে তেতিয়া বহুত ভাল কাম না